हेलो फ्रेंड्स बहुते धुनिया भिडिओ एटी बनाब गई आसो আজি सो आपनालोके भिडिओटी शेषলৈ চাওক মই আজি আঙ্গুৰেৰে কেনেকৈ জেলি বনাম হেতু আপোনালোকে শেষলৈকে চাওক ভিডিওটি চাওক এয়া মই আঙ্গুৰ লৈছো এইখিনি আঙ্গুৰক এতিয়া মিক্সিত ধুনিয়াকৈ পিছি ল'ব লাগিব তো फ्रेंड्स আপোনালোকে ভিডিওটি শেষলৈ চাওক আঙ্গুৰৰ জেলি কিমান ধুনিয়া হয় দেখিবৰ কাৰণে মানে কব আৰু কোনোবাই যদি এবাৰ খাইছে আঙ্গুৰৰ জেলি তেও বাৰে বাৰে খাবৰ কাৰণে মন কৰিব কেতিয়াও নাপাহৰে আঙ্গুৰৰ জেলিৰ কথা তো फ्रेंड्स চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব বেল আইকনটো অল কৰি ৰাখিব আৰু ইয়াৰ পিছত যি ভিডিও আহে তাৰ নটিফিকেশন বিলাক অটোমেটিক্যালি পাই যাব লাইক কৰিব কমেন্ট কৰিব ভিডিওটি চাই কেনেকুৱা পালে এনেকৈ ধুনিয়াকৈ মিক্সিত গোটেইখিনি পিছি লৈছো মই ফ্ৰেন্ড কথা কৈ সময় নষ্ট নকৰো এতিয়া আমি চাও আঙ্গুৰৰ জেলি কেনেকুৱা হয় আৰু মই কেনেকৈ বনাও হেতু চাওক আপোনালোকে সো হেতুৰ কাৰণে ভিডিওটি লাইক কৰিব নাপাহৰিব লগতে সাবস্ক্ৰাইব কৰিবলৈ তো কেতিয়াও নাপাহৰিব এনেকৈ কেৰাহীত অকমান তেল গৰম কৰি লৈছো চাওক আৰু মই ৰেডি কৰি ৰাখিছো এয়া গুৰ শুকান জলকীয়া অকমান ভাঙি লৈছো তাৰ পিছত পাঁচফোৰণ আৰু এইখিনি নিমখ এয়া ৰেডি কৰি ৰাখিছো মই কেৰাহীত শুকান জ্বলা আৰু পাঁচফোৰণখিনি মই ভাজি লৈছো কিছু সময়ৰ কাৰণে জলকীয়াখিনি ভাজা হৈছে গতিকে ইয়াতে এতিয়া দিব পৰা হৈছে আঙ্গুৰৰ পিছাখিনি মই ইয়াতে গোটেইখিনি এনেকৈ দি দিলো চাওক দেখিবৰ কাৰণে বহুত বগা হৈ আছে এতিয়া কিন্তু বগা নহয় বাৰু যেতিয়া গুৰ ইয়াতে দিয়া হ'ব তেতিয়া এই কালাৰ আহি যাব আৰু এতিয়া যিমানখিনি দেখিছে ইমান বেছি বাৰু নাথাকে বহুতে কমি যাব মানে এতিয়া যিমান আছে তাৰে 4 ভাগৰ 1 ভাগে থাকিব বাৰু নিমখখিনো দি দিও মই এতিয়া গুৰ ৰেডি কৰি ৰাখিছো গুৰখিনিও দিম এইখিনি গুৰ গুৰ বেছি মিঠা লাগিলে বেছিকৈ দিব পাৰি কম মিঠা লাগিলে কমকৈ দিব পাৰি মই বাৰু বহুত বেছি দিয়া নাই এনেকৈ বহুত সময় পকাই থাকিব লাগে প্ৰায় আধা ঘণ্টামান সময় পকাই থাকিব লাগিব ইয়াক মানে উতলি হি কমিব লাগিব চাওক কেনেকুৱা কালাৰ আহিছে ই অলমোস্ট হৈ গৈছে গোটা হৈছে ধুনিয়া আৰু কালাৰো আহিছে ধুনিয়া খাবৰ কাৰণে তো বহুত টেস্টি হ'ব ইয়াক ৰুটিৰ লগত বা ব্ৰেডৰ লগত এনেকৈ খাব পাৰি বহুত ভাল লগা হয় বহুত সোৱাদ লগা হয় তো फ्रेंड्स আপোনালোকো বনাবৰ কাৰণে চেষ্টা কৰক এনেকৈ বনাব পাৰি ঘৰতে খুব ভাল হয় তো फ्रेंड्स মই ফাৰ্স্ট টাইম বনাইছো সো কেনেকুৱা পাইছে আপোনালোকে নিশ্চয় কমেন্ট কৰি জনাব এতিয়া মই প্লেট এখনত উলিয়াই আনি আছো চাওক এনেকৈ উলিয়াই আনিছো কেনেকুৱা হৈছে দেখিবৰ কাৰণে তো ফার্স্ট টাইম বনাইছো কিমান কেনেকুৱা হৈছে গম পোৱা নাই খালে গম পোৱা হ'ব তো फ्रेंड्स নিশ্চয় কমেন্ট কৰি জনাব কেনেকুৱা হৈছে চাওক এতিয়া মই প্লাষ্টিকৰ বটল এটাত কন্টেইনাৰ এটাত ভৰাম এতিয়া চাওক কিমান ধুনিয়া হৈছে দেখিবৰ কাৰণে খাবৰ কাৰণে নিশ্চয় ধুনিয়া হ'ব গন্ধ মই ধুনিয়া পাই আছো এতিয়া গতি ইয়াক ব্ৰেডৰ লগত আৰু বা ৰুটিৰ লগত বহুত ধুনিয়া খাবৰ কাৰণে সো ধন্যবাদ সকলোকে ভিডিওটি চোৱাৰ কাৰণে